রাজ্যত হেঁপাহর বিহুটিক লৈ উখল মাখল পরিবেশ। এই মুহূর্তে মই উপস্থিত আছো মৰাণ সমীপর তিনঠিঙিয়া বালিজানত। আর ইয়াত যেহেতু এই গাঁওখনৰ সোণোৱাল লোকসকলে বসবাস করে, এই গাঁওখনৰ যি পৰম্পৰা আছে বা যি কৃষ্টি সংস্কৃতি আছে তাৰ অন্যতম হল এই যি সোণোৱাল হুঁচৰি। আৰু তেওঁলোকে গাঁৱৰ ঘৰে ঘৰে এই সোণোৱাল হুঁচৰি তেওঁলোকে কৰে, আৰু যি বহাগৰ পহিলা বহাগৰ পৰা এই সোণোৱাল হুঁচৰি তেওঁলোকে কৰে। আৰু এই যিডাল বা আপোনাৰ যে টকা বুলি কোৱা হয়, বহু কথা আছে আমি ইয়াৰ গাঁৱৰ যিসকল বয়োজ্যেষ্ঠ লোক আছে আমি তেখেতসকলৰ পৰা জানিম। কিন্তু তাৰ পূৰ্বে আমি অকণমান সোণোৱাল হুঁচৰি মাজলৈ যাব বিচাৰিছোঁ। হয়, আসলে এনেধরনের গাঁৱৰ লোকসকলে গাঁৱৰ ঘরে ঘরে গৃহস্থ চোতালত পদৰ ধূলা পেলায়। আৰু এয়া সোণোৱাল লোকসকলৰ পৰম্পৰা। মই আনহাতে তেওঁলোকৰ যি গৃহস্থ শৰাই, সেই শৰাইখন আমি দেখুৱাব বিচাৰিছোঁ। তেওঁলোকে গাঁৱৰ লোকসকলে এনেধৰণে শৰাই আগবঢ়াইছে, আৰু যি পৰম্পৰা আছে, যি ৰীতি নীতি আছে, সেই অনুসৰিয়ে তেওঁলোকে প্ৰতি বছৰে এনেধৰণে তেওঁলোকৰ সোণোৱাল হুঁচৰি কৰি আহিছে। আৰু ইয়াৰ গাঁৱৰ লোক আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম কেনেধৰণৰ কি কি পৰম্পৰা আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ গাঁওখনত কেনেধৰণৰ কি কি পৰম্পৰা আছে? আমাৰ গাঁৱত বিশেষকৈ এইটো যি বহাগৰ বিহুত আমি সোণোৱাল হুঁচৰি গাওঁ ঘৰে ঘৰে। আমাৰ প্ৰতি ঘৰে খিং ভাঙে, তাৰমানে ঘৰখনৰ যিটো যিটো চুৱা বুলি কয় সেইটো গুচাবৰ কাৰণে খিং দেৱতা পূজা কৰে। তাৰপিছত ঠিক এই জ্যেষ্ঠ মাহৰ প্ৰথম সোমবাৰটোত আমাৰ গজাই পূজা হ'ব। গজাই দেৱতাক পূজা কৰা হয়, গোটেই গাঁও ৰাইজে লগ হৈ আমি এই পূজাটো হাবিত পাতোগে। এই হুঁচৰিটো কেনেধৰণৰ পৰম্পৰা আছে, কেনেধৰণে আপোনালোকে কৰে আৰু কেতিয়াৰ পৰা কৰে? আচলতে সোণোৱালসকল এই গাঁৱলৈ যেতিয়াই বসতি স্থাপন কৰিবলৈ আহিছিল তেতিয়াৰ পৰাই আমি সোণোৱাল হুঁচৰি ঘৰে ঘৰে আমি এই নতুন বৰ্ষত গোৱা আৰম্ভ কৰোঁ। বিশেষকৈ আমাৰ হুঁচৰিত আমি পাঁচ প্ৰকাৰৰ গীতেৰে ইয়াত সামৰি লওঁ। প্ৰথমটো হ'ল আমাৰ বাৰেমন্ত গীত গোৱা হয় ইয়াত, পিছতে তাৰপিছতে পোহাৰী গীত গোৱা হয়, তাৰপিছত থিয় গীত গোৱা হয়, তাৰপিছতে আমাৰ হুঁচৰি সামৰা গীত গোৱা হয়, তাৰপিছতে আমাৰ টকা সামৰা গীত গোৱা হয়। যি আমি এডাল দেখিছোঁ এডাল বা যিডাল টকা বুলি কোৱা হয়, কিহৰ কাৰণে ব্যৱহাৰ কৰে, কেনেধৰণে ব্যৱহাৰ কৰে? আমি আমাৰ কিংবদন্তী মতে যিহেতু আমাৰ খ্ৰিং খ্ৰিং বাইথ দেৱতা, বাইথ আমাৰ শিৱৰ লগত জড়িত, গতিকে আমি শিৱাই যেতিয়া দক্ষৰাজে যেতিয়া শিৱক মানে পাৰ্বতীক নিদো বুলি কৈছিলে যক্ষৰাজে, তাৰ পৰা নিদো বুলি কোৱাত কি হ'ল, শিৱাই যেতিয়া মৃত্যু হৈছিল, মৃত্যু হোৱাৰ পিছত মানে কি হ'ল, তেওঁৰ অস্থিডালকে আমি বিশেষকৈ
খুচৰি টকা হিচাপে ব্যৱহাৰ কৰোঁ। মই ধন্যবাদ জনাইছোঁ আৰু এজন ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। কেতিয়াৰ পৰা আপোনালোকে এই সোণোৱাল হুঁচৰি আৰম্ভ কৰে আৰু গাঁৱৰ ক'ত ক'ত কেনেধৰণে আপোনালোকে কৰে, মঞ্চটো কৰে নেকি? আমি এইটো আমাৰ গাঁওখনৰ যেতিয়া মানে ইয়াত স্থায়ীভাৱে বসবাস কৰা হ'ল, স্থায়ীভাৱে বসবাস কৰাৰ পৰাই আমি এই অনুষ্ঠানটো আমি পাতি আছোঁ। প্ৰতি বছৰে মানে বহাগ বিহুত আমাৰ এই হুঁচৰি গোৱা হয়, সোণোৱাল হুঁচৰি গোৱা হয়। আৰু আমি তেনেকৈ গাঁৱত হুঁচৰি দল গোৱা হয়, এনেকৈ বিভিন্ন মঞ্চতো গোৱা হয়। এই আমাৰ ডেকালসকলে, আমাৰ যুৱক যুৱতীসকলে সোণোৱাল, আমাৰ যেনেকৈ লেচেৰি গোৱা লেচেৰি গীত গায়, সোণোৱাল হুঁচৰি গীত গায়, তেনেকৈ মঞ্চত প্ৰৱেশ কৰি আছোঁ প্ৰতি বছৰে। ইয়াত মহিলা নাথাকে নেকি? এই হুঁচৰি গীতত মহিলা নাথাকে। হয়, ধন্যবাদ জনাইছোঁ। মই পুনৰ দেখুৱাব বিচাৰিছোঁ আমাৰ ND24 দৰ্শকসকলক, যিহেতু এই গাঁওখনৰ তিনিঠিঙীয়া বালিজান গাঁওখনৰ যি পৰম্পৰা, সেই অতীজৰ পৰা তেওঁলোকে কৰি আহিছে। আৰু বিশেষকৈ সোণোৱাল বসতি প্ৰধান এই গাঁওখনৰ আচলতে যি সোণোৱাল হুঁচৰি, তেওঁলোকৰ বহু কৃষ্টি সংস্কৃতি আছে, বহু পৰম্পৰা আছে, সেই পৰম্পৰা অনুসৰিও তেওঁলোকে বিহু উদযাপন কৰি আহিছে। আৰু মৰাণৰ সমীপৰ তিনিঠিঙীয়া বালিজানৰ এতিয়া সোণোৱাল লোকসকলৰ মাজত যি বিহুৰ উৎসাহ, এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।